এইবোৰ সকলো আপোনাৰ কাৰণেই হৈছে। এ হ'ব আৰু থোৱা। নহয় বৌ, আজি আপুনি এইখিনি নকৰা হ'লে পৱন বিনেও এনেকৈ ইয়ালৈ নাহিলহেঁতেন। ভুল সেইখিনিতে মোৰ। মই সকলো দেখিও নেদেখাৰ ভাও জুৰিলোঁ। মই শুদ্ধ পথটো বাছিয়েই ল'ব নোৱাৰিলোঁ। অময় লাজ সন্মান আছে যদি অকণমান শুদ্ধ পথলৈ আহা। তুমি যদি ৰুণজুনৰ কথা ভাবি নিজকে ধ্বংস কৰোঁ বুলি ভাবিছা তেতিয়াহ'লে সেয়া তোমাৰ চৰম মূৰ্খামী হ'ব। তাইতো তোমাৰ কথা ভাবি নিজকে শেষ কৰি দিয়া নাই, তেতিয়াহ'লে তুমি কিয় নিজকে শেষ কৰি আছা? এতিয়া অকণমান স্বাৰ্থপৰ হ'বলৈ শিকা। যে মোক এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ। ইয়াত আকৌ ধন্যবাদ ক'ৰ পৰা আহিল? প্ৰত্যেক বছৰতে তোমাৰ জন্মদিনত মন্দিৰলৈতো আহোঁৱেই। অৱশ্যে হয়, তেতিয়া আমি একেলগে আছিলোঁ, কিন্তু এইবাৰহে। বাৰু সেৱা কৰা হ'ল যেতিয়া মই গৈ থাকোঁ, মানে মই তোমাক ঘৰত নমাই অফিচলৈ গৈ থাকোঁ। ৰ'বাচোন, মোৰ তোমাৰ লগত কথা কেইটামান পাতিব লগা আছে। মোৰ লগত কথা? কি কথা কোৱা? শিল্পীৰ কথা কি ভাবিছা? শিল্পীৰ কথা কি ভাবিম আৰু, ভাবিবলৈতো তুমি আছে। কেৱল মোৰ ওপৰতে শিল্পীক এৰি দিলে হ'ব জানো, পাছত কিন্তু মোক দুখ নিদিবা। কাবেৰী, শিল্পীক ভাল এখন স্কুলত পঢ়োৱাবলৈ মোৰ বৰ মন আছিল। সেইটোতো ময়ো বিচাৰিছিলোঁ, কিন্তু তুমিহে বিচাৰিছিলা। কিন্তু এই ঘটনাটোৰ কাৰণে সেইবোৰ হৈ নুঠিল, কিন্তু এতিয়াও সময় পাৰ হৈ যোৱা নাই। এটা কাম কৰিম, প্ৰথমতে শিল্পীক কোনখন স্কুলত দিলে ভাল হ'ব মাক সোধোঁ। মাক? অঁ, তেওঁ ঘৰখনৰ মূল মানুহ, তেওঁহে জানিব। মায়ে যদি কয় ভাল অসমীয়া মাধ্যমত পঢ়ুৱাব লাগে তেতিয়াহ'লে তাত পঢ়ুৱাম, আৰু যদি এতিয়া ইংৰাজী মাধ্যম স্কুলতে ঠিক আছে তেতিয়াহ'লে তাতে থাকক। আমি সুধিম বুলি ক'লা যে? আচৰিত হৈছা, তুমি মোৰ মাক সুধিবা? নহ'লে কি, মই এনেকৈ সদায় মাৰ ঘৰতে থাকিম নেকি? মোক তোমাৰ ঘৰলৈ নিনিয়া। কাবেৰী, তুমি এইবোৰ পৱন, মোৰ বহুত ডাঙৰ ভুল হৈছিল, মই বৰ ডাঙৰ অন্যায় কৰিছিলোঁ, কিন্তু এতিয়া আৰু এনেকৈ থাকিলে নহ'ব, ভুলবোৰ ভাঙিব লাগিব। কাবেৰী, মায়ে চাগে মোক বহুত বেয়া পাই আছে, কিন্তু এতিয়া আৰু বেয়া পাই নাথাকে, মই গৈ মাক ক্ষমা খুজিম, আৰু কেতিয়াবা তৰ্ক লাগি মই ঘৰ এৰি গুচি নাহোঁ। কোৱা, মোক ঘৰলৈ কেতিয়া নিবা? কাবেৰী, কাবেৰী কোৱা, তুমি কি সঁচাকৈ ঘৰলৈ উভতি যোৱা সিদ্ধান্ত লৈছা নেকি? অঁ, কিয় সুধিলা? সুধিলোঁ আৰু, মানে কথাবোৰ আকৌ এবাৰ ভালদৰে ভাবি চোৱা। তুমি গ'লেতো মোতকৈ আৰু আনন্দ কোনো নাপায়, কিন্তু কিন্তু মানে এবাৰ বা দুবাৰ কষ্ট পালে কথা নাই, কিন্তু যদি বাৰে বাৰে কষ্ট হয় সেইটো হ'লে সহ্য কৰিবলৈ অলপ দিগদাৰ। কষ্ট? তুমি যদি মোৰ ঘৰখনৰ পৰিৱেশটোৰ লগত এডজাষ্ট নহয় উভতি আহা, তেনেহ'লে মই আৰু মোৰ মায়ে কিমান কষ্ট পাওঁ সেইটো তুমি অনুভৱ কৰিব নোৱাৰা। কাবেৰী, এতিয়া অনুভৱ কৰিব পাৰিছোঁ বুলিয়ে যাম বুলি ভাবিছোঁ। সেইবোৰ কথাই চিন্তা কৰি মা আগতকৈ আৰু বেছি বেমাৰী হৈ গৈছে, মাক আৰু কষ্ট দিবলৈ মোৰ মন নাই। এইখিনি সময়ত মাক মোৰ প্ৰয়োজন আছে, সেইকাৰণে মই ঘৰলৈ যাব বিচাৰিছোঁ। মই আশা কৰিছোঁ মাৰ লগত মোৰ ভাল সম্পৰ্কৰে আমি একেখন ঘৰতে একেলগে থাকিব পাৰিম। তুমি যাবা, মই আহোঁ।
মা মই পবনৰ ঘৰলৈ উভতি যাম। কি কথা কৈছ এইবোৰ? কিয় মা, আকৌ পবনৰ ঘৰলৈ? এনেকৈ সদায় তোমালোকৰ ওপৰত বুজা হৈ থকাটো উচিত হৈছে জানো? তই আমাৰ ওপৰত বুজা হৈ আছ বুলি তোক কোনে ক'লে? তুমি পাগল হৈছা নেকি পলা? তুমি ভাল পোৱা বা বেয়া পোৱা, মই তোমাৰ কথা বহুত দিন শুনিলোঁ। এতিয়া আৰু মোৰ উপায় নাই। মই এনেকৈ বেয়া মানুহ হৈ বহুদিন থাকিলোঁ, কিন্তু এতিয়া মই ভাল হ'ম। কিন্তু তাৰ আগতে সকলোকে মই সঁচা কথাবোৰ ক'ম। কি ক'লি সিদ্ধাৰ্থ? পলাশক? অঁ পলাশক, মোৰ কালি দেখি মনটো বেয়া লাগি গ'ল। চাচোন কি ল'ৰাটো কি হৈ গ'ল। ৰাতি 12টা বজালৈকে ফুটপাথত বহি মদ খাই আছে। এনেকৈ হ'লে কি হ'ব? আমি বাৰু তাক কথাবোৰ ভালকৈ বুজাই ভুল কৰিলোঁ নেকি? হা, সি চাগে এতিয়া কথাবোৰ ভাবি অনুশোচনাত ভুগিছে, সেইকাৰণে কথাবোৰ পাহৰিবলৈ এইবোৰকে কৰিছে। কিন্তু এনেকৈ সদায় তাৰ মুখখন দেখিয়ে মই গম পাইছোঁ সি কিমান অশান্তিত জীয়াই আছে। মই যিমানখিনি পাৰোঁ বাৰু তাক বুজাইছোঁ, এতিয়াও ভাল হোৱাৰ সময় আছে। মই তাক ঘৰলৈ বুজাই বঢ়াই পঠাইছোঁ, বাকী কি হয় সেয়া ভগৱানেহে জানে আৰু। আৰু যিমানেই নহওক, ইমান ভাল ল'ৰা এটাৰ জীৱনটো এনেকৈ ধ্বংস হৈ যোৱাটো মোৰো সহ্য নহয় দেচোন। বাৰু মই এতিয়া ঘৰলৈ যাওঁ, এইকেইদিন গুৱাহাটীত কাম নাই, পাছত আহিম। চাহকাপ খাই যা। অঁ কাবেৰী, তই মন্দিৰৰ পৰা অহাৰ পৰা এনেকেই আছ, কি হ'ল? মন্দিৰত সেৱা কৰিবলৈ গৈছিলি নে পৱনৰ লগত তৰ্ক কৰিবলৈ গৈছিলি? পৱনৰ লগত তৰ্ক কৰিছোঁ বুলি কোনে ক'লে? সচৰাচৰ তহঁত ধাল লগ হ'লে এনেকুৱাই হয় যে, সেইকাৰণে কৈছোঁ। এইকেইদিনহে তহঁতৰ মাজত আন্তৰিকতা বাঢ়িছে। মা, মই এটা সিদ্ধান্ত লৈছোঁ, তাকে কথাবোৰ নিজৰ মাজতে জুকিয়াই চাইছোঁ, শুদ্ধ অশুদ্ধ ক'ব নোৱাৰোঁ। সিদ্ধান্ত? কি সিদ্ধান্ত? মা, মই পৱনৰ ঘৰলৈ উভতি যাম। কি কথা কৈছ এইবোৰ? কিয় মা, আকৌ পৱনৰ ঘৰলৈ? এনেকৈ সদায় তোমালোকৰ ওপৰত বুজা হৈ থকাটো উচিত হৈছে জানো? তই আমাৰ ওপৰত বুজা হৈ আছ বুলি তোক কোনে ক'লে? কোনেও কোৱা নাই, মইহে ভাবিছোঁ। এই আপদীয়া কথাবোৰ নক'বি, এইখন ঘৰ তোৰো ঘৰ, তোৰ যেতিয়ালৈকে ইচ্ছা তেতিয়ালৈকে ইয়াত থাকিব পাৰোঁ। বিয়া হ'লি কাৰণেই তোক আমি পৰ বুলি ক'ব নোৱাৰোঁ নহয়, নে মৃত্তিকে তোক আকৌ কিবা কৈছে? দাদাই একো কোৱা নাই, ময়ে পৱনক কথাবোৰ ক'লোঁ। জীৱনৰ বহু সময় এনেকৈ পাৰ হৈ গ'ল, অকণমান বুজাবুজিৰে জীৱনৰ জটিলতাবোৰ নোহোৱা নকৰিলে শিল্পীৰ জীৱনটো অন্ধকাৰ হ'ব মা। কাবেৰী, গতিকে মই যাওঁগৈ মা। লগত তুমি এনেকুৱা কিয় কৰিলা পলা? মোৰ বিশ্বাসখিনিক, মোৰ সততাখিনিক তুমি সুবিধা হিচাপে কিয় ল'লা? মানুহৰ প্ৰতি মোৰ বিশ্বাস হেৰাই গৈছে, গতিকে এতিয়া মই যি দেখোঁ সেয়াহে সত্য বুলি ভাবোঁ, আনৰ কথাত মই বিশ্বাস নকৰোঁ। মা দেউতাই তোমাক নিজৰ সন্তান বুলি মৰম কৰিছিল, মোৰ মা দেউতাৰ মৰমখিনিক নেওচা দি এনেকুৱা অভব্য আচৰণ কৰিবলৈ তোমাৰ এবাৰো কুণ্ঠাবোধ হোৱা নাছিল নে? অতীতটো কিদৰে পাৰ হ'ল সেইটো চিন্তা কৰাতকৈ ভৱিষ্যতটো কিদৰে ভাল কৰিব পাৰি সেইটো চিন্তা কৰা। বন্ধু হিচাপে তোমাক মই এইখিনিয়ে পৰামৰ্শ দিলোঁ, তোমাৰ ভাল হ'লে মোৰো ভাল লাগিব। তোৰ এইটো অৱস্থা দেখি মই শান্তিত থাকিব নোৱাৰোঁ, আৰু যদি তোৰ জীৱনটোলৈ অশান্তি হৈছে আৰু যদি এবাৰ বাস্তৱৰ মুখামুখি হয়, তেতিয়াহ'লে তই সমস্যাবোৰৰ পৰা আঁতৰি নগৈ সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰি সেইটো ভাব।
কি ভাবি আছা হ্যাঁ ভাবি কি আছা মার গুণ এনেকে থাকিলে নহব তেতিয়া হলে কি করিম বলি ভাবিছা মই এবাৰ নগাঁও পৰা হু নগাঁও কিন্তু কিয় মই এবাৰ তোমাৰ মা দেউতাক লগ পাওঁ মোৰ মা দেউতাক হ্যাঁ কিয় তোমাৰ মা দেউতাক লগ পাই মই সঁচা কথাবোৰ খুলি কম আরে এইবোৰ তুমি কি কৈছা তুমি পাগল হৈছা নেকি পলা তুমি ভাল পোৱা বা বেয়া পোৱা মই তোমাৰ কথা বহুত দিন শুনিলো এতিয়া আৰু মোৰ উপায় নাই মই এনেকৈ বেয়া মানুহ হৈ বহু দিন থাকিলোঁ কিন্তু এতিয়া মই ভাল হ'ম কিন্তু তাৰ আগতে সকলোকে মই সঁচা কথাবোৰ ক'ম নাই তুমি নগাঁও যাব নোৱাৰা তুমি এনেকুৱা কাম কৰিব নোৱাৰা পলা নাই নাই মই যাম বুলি পণ কৰিলোঁ যেতিয়া যামেই আরে পলা পলা কোন মোক আৰু এতিয়া ৰাখিবলৈ চেষ্টা নকৰিবা মই এতিয়াই যাওঁ নগাঁও পলা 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 ৰবাচোন পলাক তুমি নাযাবা প্লিজ পলা পলাক তুমি নাযাবা মই তোমাক ৰিকুৱেষ্ট কৰি কৈছোঁ প্লিজ নাযাবা প্লিজ প্লিজ গুণ মোক মোৰ মতে জীয়াই থাকিবলৈ দিয়া নহ'লে তোমালোকে মোক সুস্থ অৱস্থাত নাপাবা ছোৱালীজনীক লৈ টনা আজোৰা এতিয়া কথা গৈ ক'ত পালেগৈ এতিয়া হঠাৎ তহঁত দুয়োজনৰে এজনৰ আনজনৰ প্ৰতি যে দয়ামৰম উপজিছে কথা কি তোৰ কাৰণে ঘৰখনৰ কিমান চিন্তা ক'ত পৰ্যন্ত মই গৈছো পলাহে সঁচা কথাবোৰ কোৱাৰ লগে লগে ঘৰৰ মানুহে পলাহক বুজি পাব হয় কিন্তু মোক মা দেউতাই কোনো দিনে ক্ষমা নকৰিব মই ভৱিষ্যতে তেওঁলোকৰ সন্মুখত কেতিয়াও যাব নোৱাৰিম এইবোৰ তুমি কি কৈছা মলয়া কাবেৰীয়ে নিজেই পৱনৰ ঘৰলৈ যাবলৈ ওলাইছে মোক কথাটো তেনেকৈ কৈছে কাৰণে মই আপোনাক কৈছো কাবেৰীও যাবলৈ ইচ্ছা কৰিছে ক'ত আছে তাই ভিতৰতে আছে মাতা কাবেৰী কাবেৰী চাওঁ এফালে আছোন দেউতাই বিচাৰিছে কিছুমান সিদ্ধান্ত হঠাৎ ল'ব নালাগে খন্তেকীয়া ভোজৰ খাওঁতা নাই হঠাৎ সিদ্ধান্ত লোৱাৰ ফলত কি কি বিপদত পৰি আছো দেখা নাই জানো তাই চাগে পৱনৰ পৰা কিবা পজিটিভ ৰিজাল্ট পাইছে নহ'লেনো কিয় যাবলৈ বিচাৰিব অ মা আহ দেউতাৰে বিচাৰিছিল কোৱা দেউতা তই পৱনহঁতৰ ঘৰলৈ যোৱাৰ সিদ্ধান্ত লৈছ বোলে অ কিয় সেইখন মোৰো ঘৰ নহয় জানো তহঁতৰ সিদ্ধান্তবোৰ ইমান খেলি মেলি কিয় মন গ'লেই যিকোনো কাম কৰ যে আজি কিছুদিন আগলৈকে তহঁত দুয়োজনে এজনে আনজনৰ কথা সহ্য কৰিবই নোৱাৰ তহঁতক মিলাবলৈ যে মই কিমান চেষ্টা কৰিলোঁ নোৱাৰিলোঁ ডিভোৰ্চ দিব লাগে ছোৱালীজনীক লৈ টনা আজোৰা এতিয়া কথা গৈ ক'ত পালেগৈ এতিয়া হঠাৎ তহঁত দুয়োজনৰে এজনৰ আনজনৰ প্ৰতি যে দয়ামৰম উপজিছে কথা কি তোৰ কাৰণে ঘৰখনৰ কিমান চিন্তা ক'ত পৰ্যন্ত মই গৈছো যাতে কথাবোৰ এটা বুজাবুজিলৈ আহে কিন্তু একো লাভ নহয় তহঁতৰ লগত লাগি থাকোঁতে বিজনেছৰ প্ৰতি পিঠি দিলোঁ এতিয়া কৈছ তই পৱনৰ ঘৰলৈ যাবি পৱনৰ ঘৰলৈ গৈ তই কি পাবি নতুনকৈ একো নাপাওঁ সেই একেই মানুহ একেই পৰিস্থিতি একেই পৰিৱেশ কেইদিনমান পিছত কাজিয়া লাগি আকৌ এইখন ঘৰলৈ উভতি আহিবি এইবাৰ মই উভতি নাহো দেউতা হেৰি তাই নিজেই যাব খুজিছে যেতিয়া দৰকাৰ নাই তই মোৰ ছোৱালী এইখন ঘৰত তোৰ থকা খোৱাৰ কাৰণে কোনো অভাৱ হোৱা নাই তাতকৈ জীৱনটো অশান্তিত কটোৱাতকৈ তই ইয়াত থাক দেউতা তালৈ গৈ অশান্তি চুপোৱাৰ কোনো দৰকাৰ নাই আপুনিনো এনেকৈ মলয়া
পলাশে সঁচাকৈ নগাঁও গুচি যাব নেকি? পলাশে এনেকুৱা কিয় কৰিছে? মা দেউতাক সঁচা কথাবোৰ ক'লে দেখোন বৰ ডাঙৰ ঘটনা হ'ব। পলাশে সঁচা কথাবোৰ কোৱাৰ লগে লগে ঘৰৰ মানুহে পলাশক বুজি পাব হয়, কিন্তু মোক মা দেউতাই কোনো দিনে ক্ষমা নকৰিব। মই ভৱিষ্যতে তেওঁলোকৰ সন্মুখত কেতিয়াও যাব নোৱাৰিম। হে ভগৱান, মই কি কৰোঁ এতিয়া? কি হ'ব এতিয়া? নাই কন্দা, আপুনি মোৰ পৰা নিশ্চয় কিবা কথা লুকুৱাইছে। আপুনি যদি মোক বিশ্বাস কৰিব পাৰে তেনেহ'লে কথাবোৰ মোক খুলি কওক। এনেকৈ কন্দা কথাখন কৰি থাকিলে ভাল নালাগে নহয়। কি হৈছে? নহয় মইনা, মোৰ বৰ দুখ লাগিছে। কোনেও মোক একো কোৱা নাই। নিজৰ জীৱনটোৰ কথা ভাবিয়ে মই কান্দিছোঁ। নিজৰ জীৱনটোৰ কথা ভাবি? মই ঠিক বুজা নাই। চাচোন মইনা, মই পৱনৰ ঘৰলৈ উভতি যাবলৈ খুজিছোঁ, কিন্তু দেউতাই মোক যাব দিয়া নাই। পৱন ভিনদেউৰ ঘৰলৈ আপুনি কিন্তু কিয় যাব বিচাৰিছে? তয়ো তেনেকৈ কৈছ মইনা, মই সেইখন ঘৰলৈ বিয়া হৈছোঁ, সেইখনহে মোৰ আচল ঘৰ। কিন্তু আপুনি সেইখন ঘৰত দ্বিতীয়বাৰ ভৰি নিদিওঁ বুলি ওলাই গুচি আহিছে। তেনেকুৱা প্ৰত্যেকখন ঘৰতে প্ৰত্যেক স্বামী স্ত্ৰীৰ মাজত কাজিয়া হৈয়ে থাকে, সেইবুলি মই একেবাৰে নোযোৱাকৈ থাকিব পাৰোঁনে? সেইটো অৱশ্যে হয়, কিন্তু ঘটনাবোৰ অলপ ডাঙৰ হৈছিল যে, সেইকাৰণে চাগে ছাৰে আপোনাক আকৌ পঠিয়াবলৈ ভয় খাইছে। ভয় কৰিবলগীয়া কি আছে? মই পৱনৰ লগত সুখী, গতিকে হ'ব। আপুনি পৱন ভিনদেউৰ ঘৰলৈ যাব বিচাৰিছেতো, তেনেহ'লে ময়ে মিত্ৰিকদাৰ লগত কথা পাতি কিবা এটা মেনেজ কৰিম। আপোনালোক দুয়োজনে কথাবোৰ যিহেতু বুজি পাইছে, আপুনি আকৌ সেইখন ঘৰলৈকে উভতি যোৱাটো উচিত হ'ব। ৰ'ব, ময়ে কিবা এটা ভাবিব লাগিব।